Hello everyone, welcome to my YouTube channel Banti Dias. So friends, আজি মই বনাম এটা বহুত সহজতে বনোৱা কেক আৰু একেবাৰে কম সামগ্ৰীৰ ভিতৰতে এই কেকটো বনাইছো আৰু বহুত ইজি হয়, খাবলৈ বহুত ভাল লাগে। তেতিয়াহ'লে ফ্ৰেণ্ডছ বেছি দেৰি নকৰো, আমি কেকটো বনোৱা আৰম্ভ কৰো আৰু আশা ৰাখো যাতে ভিডিঅ'টো লাষ্টলৈ চাই থাকে। ইয়াৰ ফ্ৰেণ্ডছ, মই এখন গেছত পেন বহাইছো আৰু পেনখন মই হাই ফ্লেমত প্ৰিহিট হ'বলৈ দিম আৰু ইয়াত ঢাকনি এখন দিম। सबसे प्रथमते मैं 1.5 কাপ গাখীৰ গৰম হ'বলৈ দিম আৰু গাখীৰখিনিৰ লগতে দিম মই 1 কাপ চেনিখিনি মই পিচি দিয়া নাই, গাখীৰখিনিৰ লগতে একেলগে গৰম হ'বলৈ দিম আৰু চেনিখিনিৰ লগতে গাখীৰখিনি উতলিবলৈ দিম। এনেকৈ বনালে অলপ ইজি হয় ফ্ৰেণ্ডছ। তাৰে পিছতে দিম মই 2টা ইলাইচি কেইটা মই অলপ পিচি দিছোঁ আৰু এনেদৰে মই 10ৰ পৰা 15 মিনিটলৈ উতলিবলৈ দিম। দেখিছে ফ্ৰেণ্ডছ, এই আমাৰ গাখীৰখিনি ৰেডি হৈছে। এতিয়া মই নমাই থম। তাৰপিছতে ল'ম মই 1.5 কাপ সুজি, তাৰপিছতে দিম মই 1 চামুচ আটা, 1 টিস্পুন আটা আৰু দিম এই অকণমান নিমখ। তাৰপিছতে দিম মই ইনো দিছোঁ মই ফ্ৰেণ্ডছ, মই বেকিং পাউডাৰ ইউজ কৰা নাই, ইনো দিছোঁ। আৰু এতিয়া মই মিশ্ৰণখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া দিম মই বাদাম আৰু এয়া চেৰি ফল দিছোঁ। ফ্ৰেণ্ডছ, ড্ৰাই ফ্ৰুটছ নিজৰ মতে আপোনালোকে যি ইচ্ছা সেই দিব পাৰে। আৰু এয়া দিম মই দৈ, এই দৈ মই ঘৰতে বনাইছোঁ। দৈখিনি মিঠা হয় ফ্ৰেণ্ডছ। আৰু সেয়া মোৰ গাখীৰখিনি এনেকুৱা টেক্সচাৰৰ হৈছে, দেখিব পাৰিছে ফ্ৰেণ্ডছ। এতিয়া গাখীৰখিনিৰ সৈতে ভালদৰে মিক্সৰখিনি মই মিক্স কৰি ল'ম। ফ্ৰেণ্ডছ, আমি মিশ্ৰণখিনিত একেলগে গাখীৰখিনি বেছিকৈ নিদিওঁ, এনেদৰে অলপ অলপ কৰি আমি গাখীৰখিনি দি মিশ্ৰণখিনি মিক্স কৰি থাকিম যাতে আমাৰ মিশ্ৰণখিনি একেবাৰে পাতলা হৈ নাযায়। তাৰপিছতে ফ্ৰেণ্ডছ মই দিম 1/2 কাপ অইল। এয়া অইল ৰাইচ ব্ৰেণ্ড হয় ফ্ৰেণ্ডছ। এতিয়া অইলখিনিৰ সৈতে ভালদৰে মিক্স কৰি ল'ম, দেখিছে ফ্ৰেণ্ডছ। আৰু এয়া মিশ্ৰণখিনি মই 10-15 মিনিটৰ বাবে ঢাকনিখন দি থ'ম যাতে চুজিখিনি আমাৰ ভালদৰে ফুলি উঠে। এনেকৈ থৈ দিম। এতিয়া আমি কেক টিনটো ৰেডি কৰোঁ। এয়া মই এখন উকা কাগজ লৈছোঁ, আপোনালোকে বাটাৰ পেপাৰো ইউজ কৰিব পাৰে। আৰু এই কেক টিনটোৰ আকাৰত মই কাগজখন ভালদৰে কাটি ল'ম ফ্ৰেণ্ডছ। ফ্ৰেণ্ডছ, মই এতিয়া ভালদৰে কাটি ল'লোঁ, দেখিছে ধুনীয়াকৈ কাটি ল'লোঁ। আৰু মই কেক টিনটোত এতিয়া অকণমান অইল দিম। এতিয়া ব্ৰাছৰ সহায়েৰে ভালদৰে কেক টিনটোত আমি অইলখিনি চাৰিওপিনে লগাই দিম। আৰু আমি বাটাৰ পেপাৰখনো এতিয়া দিম। এতিয়া বাটাৰ পেপাৰখনতো মই অলপ তেল দিম, ভালদৰে লগাই দিম যাতে আমাৰ কেকটো তলত লাগি নধৰে। এতিয়া ফ্ৰেণ্ডছ, আমাৰ কেক টিনটো ভালদৰে ৰেডি হৈছে। আৰু ইপিনে মই 10-15 মিনিট হৈছে, মই কেকৰ বাটাৰখিনি চাম। এয়া দেখিছে ফ্ৰেণ্ডছ, চুজিখিনি অলপ ফুলি উঠিছে আৰু গোট মাৰিছে, মানে ঠিক হৈছে। অলপ গাখীৰ দি ভালদৰে মিশ্ৰণখিনি ভালদৰে মিক্স কৰি ল'ম, দেখিছে ফ্ৰেণ্ডছ। তাৰপিছতে মই বাটাৰখিনি কেক টিনত ট্ৰান্সফাৰ কৰি ল'ম। এতিয়া আমি কেক টিনটো অলপ লৰাই দিম যাতে আমাৰ বাটাৰখিনি সমান হৈ যায়। আৰু ফ্ৰেণ্ডছ, ধুনীয়া দেখাৰ বাবে মই ওপৰত কেইটামান বাদাম দিম আৰু তাৰপিছতে কেইটামান চেৰি ফলো দিম যাতে আমাৰ কেকটো অলপ ধুনীয়া দেখা হয়। ফ্ৰেণ্ডছ, আমাৰ পেনখন প্ৰিহিট হৈছে। এতিয়া মই কেকটো বহাই দিম। গেছৰ ফ্লেমটো মই ল' ৰাখিম। তাৰপিছতে মই 40 মিনিটৰ বাবে ঢাকনিখন দিম। 40 মিনিট হৈছে, মই ঢাকনিখন গুচাই চাকুৰে চেক কৰি চাম। দেখিছে ফ্ৰেণ্ডছ, আমাৰ কেকটো ভালদৰে এতিয়া হোৱা নাই আৰু 5 মিনিটৰ বাবে মই ঢাকনিখন দিম। ফ্ৰেণ্ডছ, আমাৰ 5 মিনিট হৈছে আৰু 5 মিনিট পিছত মই ঢাকনিখন গুচাই চাম আৰু এখন চাকুৰে আৰু চেক কৰি চাইছোঁ ফ্ৰেণ্ডছ। দেখিছে ফ্ৰেণ্ডছ, আমাৰ কেকটো পূৰা ৰেডি হৈছে। আৰু এতিয়া মই কেকটো ঠাণ্ডা হ'বলৈ দিম। কেকটো আমাৰ ঠাণ্ডা হৈছে। ঠাণ্ডা হোৱাৰ পিছত মই কেকটো উলিয়াই দেখুৱাম ফ্ৰেণ্ডছ। এই কেকটো বনোৱাৰ বাবে 45 মিনিট লাগিছে। আৰু এতিয়া মই কেকটো প্লেট এখনত উলিয়াই ল'ম। ফ্ৰেণ্ডছ, কেকটো উলিয়াই ল'লোঁ আৰু এতিয়া ইয়াৰ পৰা
কাগজখন উলিয়াই ল'ম ভালদৰে উলিয়াই ল'লোঁ ফ্ৰেণ্ডছ দেখিছে এসব কেকটো কি ধুনীয়া সুন্দৰ হৈছে আৰু কি ধুনীয়া স্পঞ্জি হৈছে আৰু মই কেকটো কাটি দেখুৱাইছোঁ ফ্ৰেণ্ডছ বহুত ইজি হয় খাবলৈতো বহুত ভাল লাগে এসব ফ্ৰেণ্ডছ মই কেকটো কাটি দেখুৱাইছোঁ ফ্ৰেণ্ডছ মোৰ যদি কেকৰ ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মোৰ নতুন ৰেচিপিৰ ভিডিঅ' আদি সবচে প্ৰথমতে নটিফিকেশ্যনটো পায় দেখিছে ফ্ৰেণ্ডছ কি ধুনীয়া স্পঞ্জি হৈছে এবাৰ নিশ্চয় ট্ৰাই কৰি চাবচোন ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিঅ'ত ফ্ৰেণ্ডছ আৰু লগ পাম